এইখিনি মই স্বীকাৰ কৰিছোঁ। কিন্তু মোৰ প্ৰশ্নটো হ'ল যে একে বিধায়ক পুঁজি সংক্ৰান্ত বাগবৰৰ বিধায়ক মই শ্বেৰমান আলী আহমেদক যোৱা 8 তাৰিখে 8 অক্টোবৰ 2021 তাৰিখে মোক ভিজিলেঞ্চে এৰেষ্ট কৰিছে। এইটো এৰেষ্ট মই মোক আৰু এৰেষ্ট কৰাৰ পিছত যেতিয়া 8 তাৰিখে কোৰ্টত মোক প্ৰডিউচ কৰিছিলে তেতিয়া মোৰ উকিলে বা মই নিজে জাজৰ ওচৰত ছাবমিশ্যন দিছিলোঁ যে মই মাত্ৰ ৰিকমেণ্ডিং অথৰিটিয়ে জাজৰ এইটো জাজমেণ্ট 8 তাৰিখে মোৰ বিল ৰিজেক্ট হৈছিলে। তাতে মোৰ কমেণ্টছটো লিখা আছে এজ এম এল এ ইজ চিম্পলি দি ৰিকমেণ্ডিং অথৰিটি এজ পাৰ গাইডলাইনছ অফ এম এল এ এৰিয়া ডেভেলপমেণ্ট স্কিম দি ডিপুটি কমিশ্যনাৰ এণ্ড আদাৰ গভ অফিচাৰ্ছ আৰ ৰেছপনচিবল ফৰ দি ৱৰ্ক এণ্ড পে'মেণ্ট অফ মানি। এই কথাখিনি মই নিজে ছাবমিশ্যন দিছিলোঁ কিন্তু তৎসত্ত্বেও গভৰ্ণমেণ্ট লিডাৰে মোৰ বিলৰ বিৰোধ কৰিছিলে। সেইদিনাখন চৰকাৰে মোৰ বিলৰ বিৰোধ কৰিছিলে আৰু তাৰ পৰিপ্ৰেক্ষিতত মোক 13 তাৰিখলৈ জুডিচিয়েল কাষ্টডি 13